কুকুৰাজাৰত আজি খেল দেখুৱাইছে মন্ত্রী অশোক সিংহলে। অশোক সিংহলৰ উদ্যোগত আজি কুকুৰাজাৰত বিজেপিৰ এখন বিশাল ৰেলী আয়োজন কৰা হৈছিল। সভাত না মুখ্যমন্ত্রী উপস্থিত আছিল, না আন কোনো মন্ত্রী আছিল, উপস্থিত আছিল অশোক সিংহল। সভাত এইদৰে ব্যাপক হাৰত জনতাৰ আগমন ঘটে। বিটিআৰত নিজৰ শক্তি প্ৰদৰ্শনৰ উদ্দেশ্যৰে এনেধৰণৰ সভাৰ আয়োজন কৰা হৈছিল আৰু এই সভাত এইদৰে অশোক সিংহলক আদৰণি জনাই লৈ অনা হৈছে। অশোক সিংহল এই সভাত উপস্থিত আছিল। এই সভাত অংশগ্ৰহণ কৰা লোকৰ সংখ্যা আছিল যথেষ্ট। সভাত আচলতে বিজেপিয়ে এইবাৰ কুকুৰাজাৰ সমষ্টিটো নৱসৰণীয়াৰ দখলত আছিল। নৱসৰণীয়াৰ পৰা এইটো ইউ পি পি এলে যাতে দখল কৰিব পাৰে তাৰ বাবে বিজেপিয়ে নিজৰ শক্তি বৃদ্ধি কৰিছে। ঘনে ঘনে বিজেপিৰ মন্ত্ৰী বিধায়কসকল গৈছে আৰু আজি দেখা গৈছিল অশোক সিংহকলো এইদৰে। অশোক সিংহলে পৰৱৰ্তী সময়ত দাবী কৰে কুকুৰাজাৰত এইবাৰ 2 লাখ ভোটৰ ব্যৱধানত মিত্ৰজোঁটৰ প্ৰাৰ্থী বিজয়ী হ'বলৈ সক্ষম হ'ব। ভাৰতীয় জনতা পাৰ্টীৰ জনসভা আছিল আৰু 10,000ৰো অধিক লোক জনসভাত উপস্থিত। এইটোৱে দেখুৱাইছে যে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত অসমত চলা চৰকাৰ আৰু প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত কোকৰাঝাৰত চলা চৰকাৰ, এই মিত্ৰজোঁটৰ 2 চৰকাৰে স্থায়ী শান্তি অনাৰ বাহিৰেও ৰাইজৰ মনত এক শান্তিৰ বাৰ্তা দিয়াৰ লগে লগে উন্নয়নৰ এটা সপোন ৰাইজে দেখিবলৈ আৰম্ভ কৰিছে। ল'ৰা ছোৱালীয়ে স্কুল যাব আৰম্ভ কৰিছে, কোকৰাঝাৰত শান্তি আহিছে। এইটো এটা ডাঙৰ উপলব্ধি মই ভাবোঁ ভাৰতীয় জনতা পাৰ্টি ইউ পি পি এল দল আৰু এ জি পি দলৰ মিত্ৰজোঁটৰ চৰকাৰৰ আছে। অহা দিনবোৰত কোকৰাঝাৰ লোকসভা সমষ্টিত মিত্ৰজোঁটৰ প্ৰাৰ্থীক 2 লাখৰো অধিক ভোটৰ ব্যৱধানত জয় কৰাবলৈ আমি সকলোৰে মিলিত প্ৰচেষ্টাত আগবাঢ়ি আছোঁ। এ জি পি, ইউ পি পি এল, বিজেপি, বিজেপি, ইউ পি পি এল, এ জি পি, আমি সকলোৱে মিলি 10 বছৰ আমাৰ হাতত এই ছিটটো নাছিলে, 10 বছৰ পিছত এইবাৰ আমি 10 বছৰ পিছত এই ছিটটো আমি 2 লাখৰ ব্যৱধানত জিকাৰ কাৰণে আমাৰ কাম আমি আৰম্ভ কৰিছোঁ। আজি বি পি এফ দলৰ পৰা বহুত সদস্যই আমাৰ তাত যোগদান কৰিছে আৰু বহুতৰ লিষ্ট আছে। মই কৈছোঁ যে আজি পাব্লিক মিটিং আছিলে, যোগদান কাৰ্যসূচী বেলেগ এদিন ৰখা হ'ব। 2.5 মাহ বা 3 মাহৰ ভিতৰত বি পি এফৰ বাছ আমি খালী কৰি দিম, অকল ড্ৰাইভাৰ আৰু হেণ্ডিমেন থাকিব।